আছিল আমার ইনফরমেশন এনেকুৱা যে টকোবাৰী ফালৰ পৰা এইটো কাছামাৰ চাইডৰ এটা ৰাস্তা আছে, সেই ৰাস্তাৰে ই ৰিক্সাত ড্ৰাগছ বহু সংখ্যক ড্ৰাগছ লৈ যায় কিন্তু এজন মানুহ লৈ গৈ আছে। সেই ইনফৰমেশ্যনৰ ভিত্তিত আমি তাতে এটা নাকাচিং কণ্টেক্ট কৰোঁ আৰু এজন ল'ৰাৰ পৰা, তেওঁৰ নামটো আপোনাৰ এখন ই ৰিক্সাত এজন পেছেঞ্জাৰ আছিলে, তেওঁৰ নামটো আব্দুল আলী, বাপেকৰ নাম আব্দুল ৰহমান, শিমলুগুৰিত ঘৰ, আৰু তেওঁৰ পৰা আমি 54টা ভাইলছ ৰিকভাৰী কৰোঁ আৰু এটা মোবাইল উদ্ধাৰ কৰোঁ। তেওঁ আগৰ পৰাই এনে বেপাৰটো কৰি আছিলে, আমাৰ ইনফৰমেশ্যন নাছিলে, কিন্তু এতিয়া ৰিচেণ্টলি চাগে তেওঁ ষ্টাৰ্ট কৰিছে। আমি এতিয়া তেওঁ মোবাইল নম্বৰটো পাইছোঁ, গোটেইখিনি আমি গোটেই তেওঁৰ নাটকত যিমান আছে গোটেইখিনি আমি ওলাই ল'ম। না না, তেওঁ ই ৰিক্সাত গৈ আছিলে, এই ৰিক্সাখনত গৈ আছিলে। আমি সেই ইনফৰমেশ্যন ভিত্তিত আমি ড্ৰাগছ সৰবাহ কৰি ক'ত ডিল কৰিব গৈ আছিলে তেওঁ 54টা। আমি তেওঁ আজিলৈকে পোৱা নাই, এতিয়ালৈকে আমি পোৱা নাছিলোঁ। এইটো এইটো নতুন ইনফৰমেশ্যন, হয়তো নতুনকৈ তেওঁ ষ্টাৰ্ট কৰিছে, নহ'লে পুৰণা হয়তো তেওঁ কোনো গম পোৱা নাছিলে। এনেকুৱা শিমলুগুৰিৰ পৰা তেওঁ বাহিৰে লৈ যায়, বেলেগত চাপ্লাই দি দিয়ে, সেইটো আপোনাৰ এনেকুৱা কৰি আছিলে, আমাৰ এইটো কৰা আছিলে। আজি আমি টকোবাৰীত তেওঁ বাহিৰে বাহিৰে কাম কৰে, মানে ধৰক আপোনাৰ আমতলা বুলি আনা বুলি কৈ আছে, বৰ্তমান আমতলাৰ পৰা বস্তুখিনি আনি কিনে আপোনাৰ বেলেগত চাপ্লাই দিয়ে, এনেকৈ বিল কৰে, ওলাই যাওঁ, নিশ্চয় ওলাই যাওঁ আমি। সেইটোৱে এতিয়া তেওঁ মোবাইলটো পাইছোঁ, আমি গোটেইখিনি ওলাই ল'ম ক'ৰ পৰা তেওঁ আনিছে। আৰু তেওঁ অলৰেডি দুজনমানৰ হেৰি কৈছে, জেগা আমাক কৈছে, জেগা নমুজাত পায় বুলি আমি এইটো কৰি লৈছোঁ। হয় নিশ্চয় নিশ্চয়, আমি যোৱা 3 দিনত আমি অলৰেডি 5 জন এতিয়ালৈকে আটক কৰিলে, 2 বা 3টা ছেপাৰেট ৰেইডত, তো আমি এইটো কণ্টিনিউ কৰি থাকিম।